নমস্কার জানাইছো দীপামণি ব্লগলৈ। আৰু আজি আমি অলপ ওলাই আহিছোঁ আৰু আজি আমি যাম গড়ভঙা রিজার্ভ লখৰা চাৰিআলিয়েদি সোমাই আহিব লাগে। তো আজি মই আপোনালোকক গড়ভঙা রিজার্ভ অকণমান দেখুৱাম বলকছো ভিডিওটো আমি তেতিয়াহ'লে আপোনালোকক দেখুৱাই যাওঁ। শুনো, আজি আমি পাহাৰৰ ওপৰলৈ উঠি যাম হয়নে? আৰু ক'লৈ যাম আজি? গড়ভঙা রিজার্ভ। এইফালে আমি সোমাই যাব লাগিব আৰু এইফালে এনেকে গেট আছে, 6টা বজাত খুলে আৰু কেইটা বজালৈকে যাব দিয়ে বুলি কৈছিলে। এন্ট্রি কৰিব লাগিব ন? এনেকে এন্ট্রি কৰিব লাগে, ইয়াত আহি 2টা বজাত বন্ধ হৈ যায়। দাদা 2টা বজাত বন্ধ হৈ যায় ন? 2টা বজাত বন্ধ হৈ যায়। কি হয়? 2টা বজালৈকে যাব দিয়ে। 2টা বজা? অ 2টা বজা থাকে। অ অ অ ধুনীয়া। আজি পাহাৰৰ মাজে মাজে একপাক ফুৰি আহোগে। আৰু এতিয়া ধুনীয়া ৰাস্তাৰ মাজে মাজে আমি গড়ভঙা ৰিজাৰ্ভলৈ গৈ আছো। নেচাৰেল পৰিৱেশ, গছ গছনিৰে ভৰা, আমাৰ একদম ওচৰতে লখৰা চাৰিআলি ৰাস্তা দি সোমাই আহিলে হয়। ইমান ধুনীয়া একদম নেচাৰেল পৰিৱেশ। আমি 14 কিলোমিটাৰ অহা পাছত এনেকৈ পালোহি গড়ভঙা ৰিজাৰ্ভ। আৰু এইফালে এনেকে দোকান আছে, দোকান চোকান আছে, গাঁও আছে। আৰু অলপ আগলৈ গৈ থাকোঁ, কি ওলাই চাওঁ। এইফালে এনেকে মানুহৰ ঘৰ। ষোল্ল কিলোমিটাৰ আহি আহি আমি এনেকৈ এখন বজাৰ পাইছোহি। এখন বজাৰে হয়, কিবা কিবি পায় ইয়াত, মাংস পোৰা আৰু এইবোৰ কিবা কিবি আছে। এই আমাৰ হেৰিখনৰ নিচিনা কথা কৈছে, আমালৈ চাইছে হেৰি। বাহৰি পুৰিছে বাঁহবোৰ কাটি কাটি। 20 কিলোমিটাৰ অহাৰ পাছত আমি এখন স্কুল পাইছোঁ। এখন ধুনীয়া স্কুল পালোঁ। স্কুল পাই পাই আমি এতিয়া গৈ আছোঁ। বহুত দূৰ আহি আহি এনেকৈ আমি এটা সৰু ৱাটাৰফলছ পালোঁ। আৰু ইয়াত ইয়াৰ পৰাও আগলৈ এটা ৱাটাৰফলছ আছে বুলি কৈছে।
আৰু এখন এনেকৈ দলং আছে এই দলংখনত এনেকৈ উঠিলোঁ বাঁহৰ দলং আৰু বাঁহৰ দলং ফটো উঠাই দিছো এইটো ঢেকিয়া কিমানকে লম কেইটকা কম নহয় নেকি এইটো কি হয় কি পানী পানী খোৱা পানী আৰু এটা ধুনীয়া ৱাটাৰফলছ আছে বুলি কৈছিল ৰাস্তা বেয়া হৈ থকাৰ কাৰণে আমি নগ'লোঁ সৰু ৱাটাৰফলছটোকে ধুনীয়াকৈ চাই আমি উভতি আহিলোঁ উভতি আহি অলপ বজাৰ কৰি এতিয়া আমি ঘৰলৈ গৈ আছোঁ আৰু আমাৰ ভালেই লাগিলে গড়ভঙা ৰিজাৰ্ভখন চাই আৰু আপোনালোকেও এনেকৈ কেতিয়াবা আহিব আজিলৈ তেতিয়াহ'লে ভিডিঅ'টো সামৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে জনাব আৰু লাইক ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব